নমস্কাৰ মই সুস্মিতা দত্ত মোৰ দেউতা 2006 চনৰ পৰা বেমাৰত ভুগি আছিলে তেওঁ নাৰ্ভৰ প্ৰব্লেম আছে বিশেষকৈ আৰু তেওঁ ভৰিত দুখ পাইছিলে ভৰিটো কুটকুটাই থাকে কামুৰি থাকে ৰাতি টোপনি নাযায় এনেকুৱা ধৰণৰ সুবিধা পাইছিলে আইপালছটো খোৱাৰ মানে দুদিনমানৰ পিছৰ পৰাই তেওঁ টোপনি যায় গৈছে আৰু দুদিন মানে তেওঁ ভালকৈ শুই ল'লে আৰু শুকুৰবাৰৰ পৰা খাইছে আজি শনিবাৰ মানে আজি ন নম্বৰ দিনা তেওঁ মানে উঠি কোৰ মাৰিছেগৈ হয় আমি যোৱা দিনাটো তেখেতে ভালকে মানে খোজকাঢ়িবলৈ পৰা নাছিল ভৰিখন চুচৰি যোৱা নিচিনাকৈ যায় মানে আমনি পায় খোজকাঢ়িবলৈ হয় এতিয়া কিন্তু মানে কোৰ মাৰিব পাৰিছেগৈ আজি কেইদিন হৈছে আইপালছটো খোৱা আজি ন দিনত ন হয় গতিকে মই যোৱা কৈছিলোঁ আজিৰ পৰা 10 দিনমানৰ আগত হয় সেইদিনাখনেই আইপালছটো দিছিলোঁ যে সেইদিনাখনৰ পৰাই খাইছে হয় হয় ঠিক 9 দিনৰ ভিতৰত মানে এজন ব্যক্তিয়ে খোজকাঢ়িব নোৱাৰা মানে খোজকাঢ়োঁতে কষ্ট পোৱা ব্যক্তি ৰাতি টোপনি নোযোৱা ব্যক্তি ছমাহ ধৰি টোপনি যোৱা নাছিলে ন গতিকে ধুনীয়াকৈ শুইছে আৰু আজি 10 নম্বৰ লেট্ৰিন ক্লিয়াৰ হৈছে আৰু লগতে আজি তেখেতে কোৰ মাৰিব পৰা অৱস্থা হৈছে নহয় জানো ঠিক আছে হয় ঠিক আছে